বিহালী সমষ্টিৰ লক্ষমণি দাসৰ ঘৰত এক আনন্দময় পৰিৱেশ কাৰণ লক্ষমণিয়ে অঞ্চলটোৰ লগতে ঘৰখনলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত বিহালী সমষ্টিৰ লগতে বিহালী তেলেঙীয়া গাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ল মেধাৱী ছাত্ৰ লক্ষমণি দাসে আজি ঘোষণা কৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত ছটা বিষয়তে লেটাৰসহ ডিষ্টিংচন পাবলৈ সক্ষম হৈছে মেধাৱীচাত্ৰ লক্ষমণি দাসে লক্ষমণি দাসৰ এই সফলতা আঁৰত আছে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ঘৰুৱাভাৱে সহায় কৰা উচ্চ শিক্ষিত যুৱক সুৰজি দাসৰ লগতে অঞ্চলটো ৰাইজৰ এই সহায় সহযোগিতাৰ বাবে এই উত্তীৰ্ণ হ'বলৈ সক্ষম হ'ল বুলি পিতৃ মাতৃয়ে প্ৰকাশ কৰে আনহাতে লক্ষমণি দাস ভৱিষ্যত এজন প্ৰশাসনিক বিষয়া হোৱা সপোন আছে বুলিও প্ৰকাশ কৰিলে লক্ষমণি দাসে উচ্চতৰ মাধ্যমিক এইবাৰ পৰীক্ষাত মই ছটা বিষয়তে এটাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু মোৰ পাৰ্চেণ্টেজ হৈছে নাইণ্টি পইণ্ট টু পাৰ্চেণ্টেজ মই তেনেকৈ ক'বলৈ যাওঁ দিনৰ ভাগত অলপ হুলস্থুল হোৱাৰ কাৰণে মোৰ পঢ়াৰ অলপ অসুবিধা হয় বাবে মই ৰাতি পঢ়িছিলোঁ মই দহটামান বজাৰ পৰা পঢ়িব পৰা আৰম্ভ কৰিছিলোঁ দুটামান বজালৈকে পঢ়িছিলোঁ আৰু ৰাতিপুৱা স্কুল গুচি গৈছোঁ পঢ়ি অহাৰ পিছত আৰু শিক্ষাৰ ক্ষেত্ৰত অত্যন্ত মই গুৰুত্বপূৰ্ণ হিচাপে লৈছিলোঁ মোৰ জীৱনটো গঢ়িবৰ কাৰণে আৰু মই ভাবোঁ কষ্ট কৰিলে সফলতা লাভ কৰা অতি উজু হয় বাবে কষ্ট কৰি গৈছিলোঁ ৰিজাল্টৰ ওপৰত ইমান ভৰসা কৰা নাছিলোঁ ভাবিছিলোঁ কষ্ট কৰিলে এটা ভাল ফলাফল আহিব বুলি গতিকে কষ্ট কৰি গৈছিলোঁ প্ৰেজেণ্ট জেনেৰেশ্যন কৰি মই চাৰ্বেদক দেখাইছিলোঁ মোৰ ক'ত ভুল কুটি ৰৈ গৈছে সেইবোৰ চাৰ্বেদে আঙুলিয়াই দিছিলে আৰু মোৰ দুজন শিক্ষক অতিকৈ প্ৰিয় অংকনা বাইদেউ আৰু চলি চাই মোক বহুতো সহায় কৰিছে আৰ্থিক ক্ষেত্ৰতে হওক বা বেলেগ ক্ষেত্ৰতে হওক অত্যন্ত সহায় কৰিছে মোক মই বিহালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু বিহালী উচ্চতৰ মাধ্যমিক বিদ্যালয় মই সমূহ শিক্ষাগুৰুক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকেও মোক অত্যন্ত সহায় কৰিছে মই বহুত সুখী বহুত বহুত সুখী আৰু ভাল হোৱাৰ পৰা মইনো কি কৰিম বুঢ়া মানুহ এতিয়া পঢ়িবলৈ সুবিধা দিওঁ তাক পঢ়ে কেতিয়াবা মোৰে টোপনি ক্ষতি হয় সি নোখোৱে কাৰণে পঢ়ি এতিয়া মই বহুত সুখী আৰু বহুত ভাল পাইছোঁ আৰু হয় মানে কি সহায় মানে কি কোনোদিন অসুবিধা দিয়া নাছিলোঁ বাৰু পঢ়াৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত অলপ অসুবিধা পাওঁ যদিও আমি অলপ পাওঁ বাৰু তাতে যদি আমাৰ অসম চৰকাৰে হিমন্ত ছাৰে যদি অলপ কিবা এটা হ'লেও সহায় কৰে আমাৰ যথেষ্টখিনি সুবিধা হ'ব ইয়াত ভালে লাগিছে অনুভৱটো এনেকৈ যেন সি ইমান কষ্ট কৰি পঢ়িয়ে এনেকুৱা ৰিজাল্ট কৰিছে খুব ভাল পাইছোঁ বহুত ভাল পাইছোঁ আৰু আপুনি কি কৰে আচলতে মই কমাপুখুৰী চাহ ফেক্টৰীতে কাম কৰোঁ দেৰি কাম কৰোঁ ধৰক হাজিৰা দুশ টকা আঢ়ৈশ টকা হাজিৰা হয় এনেকৈ ঘৰ চলিবলৈ সুবিধা হয় পঢ়াবলৈতো হেৰিয়েই হয় অলপ প্ৰব্লেমেই হয়